বকুৰ ঘটনা হাহিমত হাতী মানুহৰ সংঘাত কেমেৰাত বন্দী হৈছে এগৰাকী মহিলাক হাতীয়ে আক্ৰমণ কৰা বা আক্ৰমণ কৰিবলৈ খেদি যোৱাৰ সেই ভয়ংকৰ দৃশ্য মঙলবাৰে আবেলি হাহিম শিঙৰা নদীত উণী চেত্ৰী নামৰ এগৰাকী মহিলাই গা ধুই থকা অৱস্থাত হাতীটোৱে আক্ৰমণ কৰিবলৈ চোচা লৈছিলে আৰু এই ভয়ংকৰ দৃশ্যটো মোবাইল কেমেৰাত বন্দী হৈছে আনহাতে মহিলাগৰাকীক বচাবলৈ যোৱা আন এজন যুৱকো কথাপি হাতীৰ আক্ৰমণৰ পৰা ৰক্ষা পৰিছে আচলতে সেই অঞ্চলটোত হাতী নামে বা হাতীৰ উপদ্ৰৱ তাত চলে হাতীৰ তাত প্ৰায় সময়ে হাতী থাকে হাতীৰ জাক আহে তেনে পৰিপ্ৰেক্ষিতত এই যি হাতী মানুহৰ সংঘাত মাজে সময়ে হোৱা পৰিলক্ষিত হয় আৰু এইবাৰ তেনেকুৱা এটা ভয়াৱহ শিহৰণকাৰী দৃশ্য বন্দী হ'ল কেমেৰাত মহিলাগৰাকী গা ধুবলৈ নামিছিল শিঙৰা নৈত আৰু কোনোমতে কোনোমতে তেওঁৰ কথোপি প্ৰাণ ৰক্ষা পৰিছে তেওঁ বচাবলৈ যোৱা আন এগৰাকী লোকৰো কথোপি প্ৰাণ ৰক্ষা পৰিছে হাতীটোৱে পানীত নমা মহিলাগৰাকীৰ প্ৰতি চোচা লৈছিলে আৰু তাৰপিছত মহিলাগৰাকীয়ে তাৰ পৰা দৌৰি ওলাই আহিবলৈ সক্ষম হয় কিন্তু প্ৰথমেই এই দুয়োগৰাকীৰে মহিলাগৰাকীয়ে হওক বা তেওঁ বচাবলৈ যোৱা যুৱকজনেই হওক কোনোমতে তেওঁলোকৰ প্ৰাণ ৰক্ষা পৰিছে মহানগৰীৰ বৰবাৰীৰ ভয়ংকৰ এটা পথ দুৰ্ঘটনা ঘটি গ'ল তীব্ৰবেগী ট্ৰাকৰ খুন্দা থিতাতে মৃত্যু ঘটিছে বাইক আৰোহীৰ দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছে ট্ৰাক চালকে ছয় মাইল দিশৰ পৰা আহি আছিল এই বাইক আৰোহীজন আৰু বৰবাৰীৰ মেগজিনত সংঘটিত এই পথ দুৰ্ঘটনা নিহত বাইক আৰোহীজন টংলাৰ যিটো কলিতা বুলি চিনাক্ত কৰা হৈছে দুৰ্ঘটনাগ্ৰস্ত বাইকখনৰ নম্বৰ হৈছে এ এছ জিৰ' ওৱান এফ জি থ্ৰী ওৱান ছেভেন ওৱান চৰাইদেউৰ সীমান্তত নগাৰ গুলী চালনাৰ ঘটনা আন এক নগাৰ গুলী চালনাৰ ঘটনা নগা দ্ৰুৱিতই গুলী চালনা কৰিলে যত আহত হৈছে এগৰাকী লোক অভয়পুৰ সংৰক্ষিত বনাঞ্চলত নগা দ্ৰুবিতৰ আক্ৰমণ আৰু হস্তনিৰ্মিত বন্দুকেৰে আক্ৰমণ কৰিছে নগা দ্ৰুবিত্ই আহত লোকজনৰ নাম হৈছে সুৰেশ মুণ্ডা সুৰেশ মুণ্ডাক উন্নত চিকিৎসাৰ বাবে এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে নামতলা খণ্ড কাৰ্যালয় ষ্টাফ পেট্ৰলিং কৰিব গৈছিলে পেট্ৰলিং কৰি গৈ আছিলে ৰিজাৰ্ভৰ ফালে গৈ থাকোঁতে সিহঁতে মেচিনেদি গছ কাটি থকা ক'ৰবাত শব্দ শুনি পাইছে শব্দ পোৱাৰ লগে লগে শব্দটো শুনি শুনি সিহঁতে শব্দ তাতে মানে চেচিং কৰি আছিলে শব্দৰ পিছে পিছে এম্বুচ কৰি গৈছিলে তাৰপিছতে ছেভেণ্টি মিটাৰমান আঁতৰত সিহঁতে শব্দটোৰ ফালে ব্লেংক ফায়াৰ কৰিব লৈছে ব্লেংক ফায়াৰ কৰি শব্দটো বন্ধ হৈ গৈছিলে বন্ধ হোৱাৰ পাছত পাছতহে গম পালে যে সিহঁতৰ কিবা এটি বুলি কোনোবাই এজন ইঞ্জুট হৈছে এনেকুৱা কথা আহিছে কিন্তু বস্তুটো আমি এতিয়া তত্বাৱধান কৰি আছো ইনভেষ্টিগেশ্যন কৰি আছো ক'ত কেনেকুৱা কি হৈছে সেই বস্তুটো ডিমাছত ভয়ংকৰ ঘটনা সোপা ধৰাৰ সন্দেহত অসহায় মহিলাক আক্ৰমণ এডল উন্মত্তৰ মুমূৰ্খু অৱস্থাত উদ্ধাৰ কৰা হৈছে মহিলাগৰাকীক নেপালৰ পৰা মাকৰ ঘৰলৈ আহিছিল এই মহিলাগৰাকী আৰু ঘটনাত আহত কেইবাজনো আৰক্ষী জোৱানো আৰক্ষী তাত উপস্থিত হোৱাৰ পিছত আৰক্ষীৰো আক্ৰমণ কৰিছিল আৰক্ষীকো আৰু ঘটনাৰ সৈতে জড়িত মহিলা চাৰিগৰাকী মহিলাৰ লগতে তিনিজন পুৰুষক মুঠতে মুঠ সাতজনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বৰ্তমান তেওঁলোকক আদালতত হাজাৰ হাজিৰ কৰোৱা হৈছে লোয়ার হাফলং বজার সংঘটিত হয়েছে এই ঘটনা সংকটজনক অবস্থায় এজন আরক্ষী জওয়ানক জিএমসিএইচ লৈ প্রেরণ করা হয় এই ঘটনার পিছতে যথেষ্ট প্রতিক্রিয়া সৃষ্টি হয়েছে হাফলং অঞ্চল ঘুরনে কয়া থা নেপাল সে মেরা বইন তো কিছু বাচ্চা কো মিলা उधर लोहरा फलंग में मिल के वो किया माया करता बच्चा को एक, एक, एक बोलने में एक सौ भी उसको नहीं हजार में, ने एक में। वो मौप का लोग सोच रहा था कि एक चाइल्ड लिफ्टर है वो लोग को ये सस्पिशन था तो ऐसा जैसे हम लोग को खबर मिला इमिडियटली हम लोग का पुलिस पार्टी ओ सरकारी बगान आईसी ये लोग सब फोर्स लेकर के वहां पे रश किया तो उसको रजिस्ट किया और पुलिस के साथ भी हाथापाई किया पुलिस के ऊपर भी असल्ट करने का प्रयास किया लेडी को सक्सेसफुली रेस्क्यू किए और हफलम सिविल हॉस्पिटल में एडमिट कराएं और उस मॉब को डिस्पर्स भी कराएं बाद में जो जो उसमें मेन मास्टर माइंड था जो लोग ये तरीके से र्यूमर फैलाया और उसके ऊपर असॉल्ट को जो लोग प्रवोक किया तो वैसे सात लोगों को हम लोगों ने अरेस्ट किया है जिसमें चार महिला और तीन पुरुष है শিৱসাগৰৰ তুংগত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ নিমৌ বিধানসভা সমষ্টিৰ চাহ বাগিচা অঞ্চলসমূহত বিজেপিয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ অভিযান ৰাজমাই চাহ বাগিচা ৰজাবাৰী চাহ বাগিচা আৰু শ্ৰমিক লাইনসমূহত বিজেপিয়ে বৃদ্ধি কৰিছে নিৰ্বাচনী প্ৰচাৰ অসম চাহ নিগমৰ উপাধ্যক্ষ শিৱ ভদ্ৰৰ নেতৃত্বত ৰজামাইৰ ক্ষমা কৰিব ৰাজমাইৰ চাহ শ্ৰমিকসকলৰ তেওঁলোকৰ ঘৰে ঘৰে গৈ তপন কুমাৰ গগৈ হৈ বিজেপিৰ প্ৰচাৰ চলাইছে কৰ্মীসকলে আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন আমাৰ শিৱসাগৰৰ সাংবাদিক হয় লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে চাহ বাগিচা এলেকাসমূহতো দেখা গৈছে নিৰ্বাচনী ঢৌ বলা পৰিলক্ষিত হৈছে আৰু মই বৰ্তমান উপস্থিত আছো শিৱসাগৰ জিলাৰ তথা অসমৰ ভিতৰতে এখন অন্যতম পুৰণি চাহ বাগিচা ৰাজমাই চাহ বাগিচাৰ মাজত আছো ইয়াত যিসকল চাহ জনগোষ্ঠীয় লোকসকল আছে তেওঁলোকৰ বসতি এলেকাসমূহত আছোঁ আৰু ইয়াতো অসম চাহ নিগমৰ উপাধ উপাধ্যক্ষ শিৱভদ্ৰৰ নেতৃত্বত ব্যাপক প্ৰচাৰ চলোৱা পৰিলক্ষিত হৈছে তেওঁ তপন কুমাৰ গগৈ হৈ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ আছে এইকেইদিন মই দেখুৱাইছোঁ বহুসংখ্যক কৰ্মী আছে তেওঁলোকৰ শিৱভদ্ৰৰ লগত তেওঁ চলাইছে প্ৰচাৰ কাৰ্যসূচী মই জানিব বিচাৰিছোঁ আপোনাৰ পৰা ইয়াত কেনেধৰণৰ প্ৰস্তুতি চলিছে সাজু হৈছে কি ধৰণে ৰাইজ জয় জয়মৰ নিউজ এইটিনক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ ইতিমধ্যে যিহেতু বাগিচা অঞ্চলত আমি ষোল্ল চনৰ পিছত আমি যিখিনি উন্নয়নমূলক আমি কাম কাজ দেখি পালোঁ তাৰ সেই ক্ষেত্ৰত চাহ বাগিচাৰ মানুহে এতিয়া উঠি পৰি আহিছে আৰু আমি যিসকল নেতৃত্বত আমি দাঁত লোৱা এইসকলে আমি ঘৰে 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 মানুহক এতিয়া বুজনি দিবলৈ নহয় মানুহে বুজি পাইছে ইতিমধ্যে আমি যে মানুহৰ ওচৰত ভোটটো আমি তপন গগৈ ডাঙৰীয়াক দিব লাগিব মোদী চৰকাৰক আমি বহুৱাব লাগিব এই কথাটো আহ্বান জনাইছোঁ মানুহৰ মাজত আৰু বিশেষকৈ আপোনালোকে আজি চাইছে যিটো ৰাস্তা আজি আছে আমি কংগ্ৰেছৰ ছিক্সটি ফাইভ ইয়েৰ্ছত কংগ্ৰেছ চৰকাৰক আমি আবেদন নিবেদন কৰিছিলোঁ কিন্তু এই ৰাস্তাটো এনেকুৱা যোৱা যোৰ্ণ আছিলে মুঠতে অসমৰ চাহ অধ্যুষিত অঞ্চলৰ আটাইকেইটা ৰাস্তাই জৰা যোজন আছিলে ষোল্লশ চনৰ পৰা আমি এই ৰাস্তাবিলাক ইতিমধ্যে বনোৱাৰ ব্যৱস্থা কৰিলে আৰু অসম চৰকাৰে আঠশ বাৱন্নটা আঠশ বাৱন্নটা তাতোকো অধিক চাহ বাগিচা ইতিমধ্যে এক কোটি টকাকেদি ৰাস্তাৰ লাইন চুবুৰী ইতিমধ্যে বনোৱাৰ ব্যৱস্থা কৰিলে আৰু এইবাৰ অসম চৰকাৰৰ পাঁচ কোটি টকাকৈ প্ৰত্যেকটা সমষ্টিত পাঁচ কোটি টকা অৱদান দিলে লাইনৰ ৰাস্তাবিলাকো ইতিমধ্যে আৰম্ভ হৈছে ইতিমধ্যে আৰু লগতে মেডিকেল মেডিকেলত যিটো এম্বুলেঞ্চ দিয়া হৈছে মেডিকেলত দৰৱ ফ্ৰী দিয়া হৈছে আৰু বিশেষকৈ শিক্ষাৰ ক্ষেত্ৰখনত আমাৰ এই অঞ্চলত এটা হাইস্কুল দিছে মডেল হাইস্কুল দিছে গতিকে এইখিনি আমি মূলধন হিচাপে লৈ আৰু লগতে চাহ শ্ৰমিকসকল যিহেতু ৰেচন কাৰ্ডৰ এটা ব্যৱস্থা নাছিলে ইতিমধ্যে হাণ্ড্ৰেড পাৰ্চেণ্ট ৰেচনৰ ব্যৱস্থা হৈছে এইখিনিকে মূলধন হিচাপে লৈ চৰকাৰখিনি যিখিনি আমাৰ কাম কাজ কৰিলে

যোৱা পাঁচটা বছৰত বিশ্বংমুখ অঞ্চলত কি কি পালে কি কি নাপালে কি কিমুখৰ সমস্যাটো এশ এবৰি ইয়াতে আপোনাৰ শিক্ষা স্বাস্থ্য আৰু অন্যান্য বাট পথৰ আমাৰ যি সমস্যা আছে সেইখিনি আমি দুৰ্ভোগ ভুগি আহিছোঁ আৰু ইয়াৰ প্ৰধান সমস্যাটো হ'ল আমাৰ গড় আকহণীয়া যিহেতু আমি নদীত দাঁতি কাষৰীয়া এই মাথাটোৰ ওপৰতে আমি নিৰ্ভৰ কৰি পেলাই আমাৰ বাৰিকা কালখিনিত আমি অতিবাহিত কৰোঁ আৰু অতি মানে দুখ লগা আৰু এই কহনীয়া স্থায়ী প্ৰতিৰোধৰ কাৰণে আমি বিগত পাঁচ বছৰ তাৰ পূৰ্বৰ পৰাই আমি অসম চৰকাৰক আমি দৃষ্টিগোচৰ কৰিছোঁ বিভিন্ন সময়ত আবেদন নিবেদন কৰিছোঁ স্থায়ী সমাধানৰ কোনো ব্যৱস্থা নল'লে এতিয়া অদ্য়পৰিমিত এটা আঁচনি তেওঁলোকে শুভাৰম্ভ কৰিবলৈ আগবাঢ়িছে আমি ভাবি আছিলো এইখিনি এক কিলোমিটাৰ আমাৰ চাৰি কিলোমিটাৰ মান হ'ব দূৰত্বটো এক কিলোমিটাৰটো আপোনাৰ স্থায়ী প্ৰতিৰোধৰ কাম কৰা হ'লে আমাৰ অন্তত অলপ সকাহ পালোহেঁতেন কি ক'ব নিৰ্বাচন আহি আছে নিৰ্বাচন আহি আছে একচুৱেলি আমিও চিন্তা কৰি আছো এইবাৰ আমি তাক ভোট দিয়া হ'ব সেইটো বিবেক বোট হ'ব আৰু এই বিবেকবোটত যথেষ্ট আজিৰ যুগত সকলো শিক্ষিত মানুহ সকলো জনা বুজা মানুহ আমি ভাবোঁ বিগত পাঁচ বছৰত আমাৰ যি সাংসদ আছিল যিজন আমাৰ যোৰহাট বস্তাৰ সাংসদ আছিল তেখেতে আমাৰ এই বিশ্বমুখ অঞ্চলত দুহেজাৰ ছাব্বিছৰ পিছত কংগ্ৰেছৰ দ্বাৰা নাথাকিব কোনো হিন্দু আনহাতে বত্ৰিশৰ পিছত মুছলমানো নাথাকিব কংগ্ৰেছত ডিব্ৰুগড় বিজেপিৰ যোগদান কাৰ্যসূচীত অংশগ্ৰহণ কৰি কংগ্ৰেছৰ ভৱিষ্যত সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ কিছু মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ধুবুৰীৰ বাদে তেৰখন আসনতেই জয়লাভ কৰিব বুলি পুনৰবাৰ দাবী কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে মইতো এটা কথা কৈছো যে কংগ্ৰেছত কোনো হিন্দু সম্প্ৰদায়ৰ মানুহ দুহেজাৰ ছাব্বিছলৈকে নাথাকেগৈ আৰু দুই হাজাৰ বত্ৰিছলৈকে মুছলমান সম্প্ৰদায়ৰ মানুহো নাথাকে গতিকে আমি যি ধৰণে এইকেইদিন আপোনালোকে লক্ষ্য কৰিছে নে নাই যিটো হাৰত কংগ্ৰেছী মানুহে যোগদান কৰিছে এতিয়া ৰাজীৱ ভৱনত বহিবৰ কাৰণে ৰুম থাকিব মানুহ নাথাকিব এনেকুৱা এটা পৰিৱেশত অসমখন বৈ আছিল আৰু সেইটো আজিৰ পৰিৱেশ মোদীজী প্ৰধানমন্ত্ৰী হোৱাৰ পিছত ই আৰু তীব্ৰতৰ হ'ব আৰু দুহেজাৰ বত্ৰিছলৈকে শেষেই হৈ যাব কংগ্ৰেছ দল মই তেনেকৈ ভাবোঁ আৰু আজিৰ যোগদানটো মই আশা কৰাতকৈ বৰ্তমান অসমত যোগদান বহুত ভালকৈ চলিছে ময়ো কংগ্ৰেছত আছিলোঁ জিলা কংগ্ৰেছৰ সভাপতিয়ে যে দল এৰিব পাৰে সেইটো কেতিয়াও আমি ধাৰণাই কৰিব পৰা নাছিলোঁ দলৰ দুজনকৈ ষ্টেট কাৰ্যকৰী সভাপতিয়ে দল এৰিব পাৰে তাক আমি ভবাই নাছিলোঁ চারি পাঁচজনক বিধায়ক একটা দল তাক আমি নাছিল। আগত কিন্তু আজি মোদীজির সম্ভব করেছে। ইফালে ডিব্ৰুগড়ৰ সর্বানন্দ সোণালের মনোনয়ন পত্র দাখিলের পিছতে মঙ্গলবার সন্ধিয়া বিজেপির যোগদান কার্যসূচী অনুষ্ঠিত হল মুখ্যমন্ত্রীর উপস্থিত বিজেপি যোগদান করলে বিভিন্ন দলৰ আর বিভিন্ন সংগঠনেরও লগতে নেতা কর্মী যোগদানৰ পিছতে মুখ্যমন্ত্ৰীয়ে কয় যে তেওঁ সবাতকৈ বহু লোকে যোগদান কৰিছে বিজেপিত প্ৰধানমন্ত্ৰী মোদীৰ প্ৰতি মানুহৰ অদ্ভুত সঁহাৰি আছে বাবেই এই ধৰণে যোগ দিছে বিজেপিত কেইবাজনো কংগ্ৰেছী বিধায়ক কাৰ্যকৰী সভাপতি তথা প্ৰাক্তন মন্ত্ৰী সাংসদ বিজেপিলৈ আহিব বুলি কেতিয়াও ভবাই নাছিল বুলি ব্যক্ত কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন অৰাজনৈতিক আৰু ৰাজনৈতিক ব্যক্তিয়ে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰে মই সকলোকে ভাৰতীয় জনতা পাৰ্টীলৈ আদৰণি জনাইছোঁ আৰু সকলোৰে প্ৰচেষ্টাত আমি অসমক আগুৱাই লৈ যোৱাৰ যি সংকল্প সেই সংকল্পত আমি সকলোৱে একেলগে কাম কৰিম নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হাত আমি শক্তিশালী কৰিম আৰু আজিৰ যোগদানটো মই আশা কৰাতকৈ বৰ্তমান অসমত যোগদান বহুত ভাল কৰি চলিছে ময়ো কংগ্ৰেছত আছিলোঁ জিলা কংগ্ৰেছৰ সভাপতিয়ে যে দল এৰিব পাৰে সেইটো কেতিয়াও আমি ধাৰণাই কৰিব পৰা নাছিলোঁ দলৰ দুজনকৈ ষ্টেট কাৰ্যকৰী সভাপতিয়ে দল এৰিব পাৰে তাক আমি ভবাই নাছিলোঁ চাৰি পাঁচজনকৈ বিধায়কে একেলগে দল এৰিব পাৰে তাক আমি ভাবিবই পৰা নাছিলোঁ আগত এইটো কেতিয়াও সম্ভৱেই নাছিল কিন্তু আজি মোদীজীৰ নেতৃত্বই অসম্ভৱকো সম্ভৱ কৰিছিল ঢেকীয়া জুলিত শূন্য হল কংগ্ৰেছ সংকটত পৰিছে কংগ্ৰেছৰ প্ৰাৰ্থী এতিয়া প্ৰেমলাল গঞ্জু নিজে ঢেকীয়া জুলি বিধানসভা সমষ্টিত এক প্ৰকাৰে শূন্য হৈ পৰিল কংগ্ৰেছৰ কৰ্মীৰ সংখ্যা মন্ত্ৰী অশোক সিংহালৰ উপস্থিতিত তিনিশ ষাঠিজন কংগ্ৰেছৰ কৰ্মীৰ লগতে বিভিন্ন দলৰ সদস্যই বিজেপিত যোগদান কৰিছে যোগদান কাৰ্যসূচীত অংশ লোৱা মন্ত্ৰী অশোক সিংহালে তেওঁ শিপা কংগ্ৰেছৰ উভালি পেলোৱাৰ হুংকাৰ দিয়ে ধৰি ৰখা তলৰ কাৰ্যকৰ্তা মই আনিব খুজিছোঁ কংগ্ৰেছৰ শিপা কংগ্ৰেছৰ শিপা ঢেকীয়াজুলী সমষ্টিত আমি মাটিৰ ভিতৰৰ পৰা ওলাব খুজিছোঁ গছ আৰু ফুল নহয় কংগ্ৰেছৰ শিপাটোহে মই ওলাব খুজিছোঁ আমি ৰাইজৰ ওচৰত গৈ আমাৰ কাৰ্যকৰ্তাই বুথে বুথে ৰাইজৰ ওচৰত গৈ মোদী ডাঙৰীয়াৰ হৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হৈ প্ৰাৰ্থী ডাঙৰীয়াৰ হৈ বিজেপি দলৰ হৈ মানে সেৱা জনাই আশীৰ্বাদ লৈ আছে প্ৰণাম জনাই আছে আশীৰ্বাদ লৈ আছে আৰু ভাৰতীয় জনতা পাৰ্টীক ভোট দিয়াৰ বাবে আহ্বান জনাই আছে আজিলৈ দুই লাখৰ ওচৰা ওচৰি পতাকা লগোৱা হ'ল বহুত ঘৰত পতাকা লগোৱা নিব নিদিলে তাৰ অৰ্থ এইটো কংগ্ৰেছ আমাক ভোট নিদিয়া ঘৰতে ঘৰত একবাৰ দুইবাৰ তিনিবাৰ চাৰিবাৰ যেতিয়ালৈ আশীৰ্বাদ নিদিয়ে আমি তেখেতসকলৰ তাত যাম আৰু ভাৰতীয় জনতা পাৰ্টীক ভোট দিব লাগে বুলি আগ্ৰহ ৰাখিম প্ৰণাম জনাম আৰু তেখেতৰ আশীৰ্বাদ ল'ম আজি শোণিতপুৰ সমষ্টিত মনোনয়ন দাখিল কৰিব আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্যই মনোনয়ন দাখিলৰ পূৰ্বে তেজপুৰ গণেশ মন্দিৰত উপস্থিত হোৱা শিশু ওলালে আপৰ প্ৰাৰ্থীগৰাকীয়ে ঋষিৰাজ কন্দিন্যক সংগত দিলে আপৰ ৰাজ্যিক সভাপতি ভৱেন চৌধুৰীয়ে তেওঁৰ সৈতে কেণ্ডিডেটৰ সৈতে প্ৰাৰ্থী ঋষিৰাজ কন্দিনৰ সৈতে কথা পাতিছিল আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথে এই ৰিপৰ্ট আগবঢ়ামৰ গণেশপন্ট আৰু আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্যই গণেশৰ ওচৰত তেওঁ আশীষ বিচাৰি এই মুহূৰ্তত ওলাই আহিছে আৰু কাষত আছে ৰাজ্যিক সভাপতি ভৱেন চৌধুৰী আৰু সপত্নীক পূজা অৰ্চনা কৰি প্ৰাৰ্থীগৰাকী যিহেতু ওলাই আহিছে আৰু সাধে সময়ৰ পিছতে আজি মনোনয়ন পত্ৰ দাখিল কৰিব গতিকে মই পোনে পোনে তেওঁৰ কাষলৈ আহিব বিচাৰিছোঁ কি ক'ব বহুত আশা লৈ আপুনি ওলাই আহিছে আজি পূজা আগবঢ়ালে কি আশা কৰিছোঁ গণপতি দেৱতাই ৰাইজৰ সেৱাক আগবঢ়াবলৈ আশীষ প্ৰদান কৰক ৰাইজৰ ভালৰ বাবে ওলাই আহিছোঁ ৰাইজ অতিষ্ঠ হৈ গৈছে ৰাইজৰ দুৰ্দৰ্শাৰ সীমা নোহোৱা হৈছে গতিকে ৰাইজৰ সেৱাৰ বাবেহে আগবাঢ়ি আহিছোঁ আমাৰ নেতা অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া আজি বহু কষ্টত আছে তেখেতৰ আদৰ্শ অনুকৰণ কৰি আমি তেখেতৰ দিল্লীৰ মডেল পাঞ্জাৱৰ মডেল প্ৰতিষ্ঠা কৰিবলৈ বাবে অসমবাসীৰ ওচৰলৈ আহিছো আৰু শোণিতপুৰবাসী ৰাইজ আজি অতিশয় সুখী যে আম আদমী পাৰ্টীৰ নিচিনা দল এটা আহিছে ৰাইজৰ উৎসাহতে আমাক আজি এইবাৰ শোণিতপুৰ লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাহস গোটাইছে গতিকে আমি ৰাইজৰ আশীষ বিচাৰিছো আৰু গণপতি দেৱতাৰ আশীষ লৈ আগবাঢ়িছো ৰাইজৰ সেৱাৰ বাবে দেখা গৈছে তিনিটা বং দিছো কেঁচা চাহপাতৰ কথা কৈছে আহ প্ৰতিটো চুবুৰীয়াই চুবুৰীয়াই চিকিৎসালয়ৰ কথা কৈছে তিনিটা বিষয় লৈ আগবাঢ়িছোঁ প্ৰথম সাংস্কৃতিক যিটো ৰাজধানী শোণিতপুৰ সাংস্কৃতিক ৰাজধানীত এখন সাংস্কৃতিক বিশ্ববিদ্যালয় স্থাপনৰ লক্ষ্য কেঁচা চাহপাত আৰু কেঁচা চাহপাতটো এটা এনেকুৱা বস্তু অসমৰ ঐতিহ্য অসমৰ পৰা বহু মানুহে চাহপাতৰ ব্যৱসায় কৰি কোৱা হয় আজিৰ তাৰিখত সেই চাহপাতৰ ব্যৱসায় কোনো সঠিক মূল্য নিৰ্ধাৰণ নকৰাৰ বাবে চাহপাতৰ ব্যৱসায়ীসকলে চাহপাত ৰাস্তাত পেলাই দিব লগা দুৰ্গতি হৈছে গতিকে তেওঁলোকৰ বাবে আৰু তেওঁলোকৰ লগতে চাহ বাগানৰ কৰ্মচাৰীসকলৰ বাবে সকলোৰে বাবে আমি কিছুমান চিন্তা কৰিছো যিহেতু পত্নী আছে তেওঁ কাষলৈ আহিব বিচাৰিছো আজি স্বামীৰ হৈ কি প্ৰলে প্ৰাৰ্থনা এয়াই যে এওঁ জিকিব ৰাইজৰ আশীৰ্বাদ নিশ্চয় আছে বুলিয়ে ভাবিছো কোণিতপুৰবাসীৰ ৰাইজৰ আশীৰ্বাদ গতিকে বিচাৰিছো এওঁ জিকাটো আৰু এটা চেইঞ্জ আনিব লাগে আমাৰ পলিটিকেল চিনেৰিত আমাৰ ইণ্ডিয়াৰ অসমৰ গতিকে সেয়াই শেষ বিচাৰিলোঁ হয় স্বাভাৱিকতে আছিলে প্ৰতিভাইছোঁ আৰু আমাৰ লগত যিহেতু দলটোৰ ৰাজ্যিক সভাপতি আছে কেইবজাত আপোনালোকে মনোনয়ন পত্ৰ দাখিল কৰিব আমি এঘাৰ বজাত মনোনয়ন পত্ৰ দাখিল কৰা কথা আমি আজি গণপতিৰ এবাৰ আমি আশীৰ্বাদ ল'লোঁ আমি জনতাৰ হৈ কাম কৰিবলৈ ওলাই আহিছোঁ গতিকে আমাৰ সকলো প্ৰাৰ্থী ৰাইজৰ প্ৰাৰ্থী পুন্দ ডাঙৰীয়াক ওপৰত আশীৰ্বাদ বৰশীবলৈ আমি গণজনৰটো প্ৰাৰ্থনা কৰিছোঁ কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱেও আজি অৰুণাচল পশ্চিম লোকসভা সমষ্টিৰ পৰা মনোনয়ন দাখিল কৰিব মনোনয়ন দাখিলৰ সময়ত ৰিজিজুক সংগ দিয়ে অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে লগতে বিজেপিৰ বহু বিধায়ক আৰু নেতাই বিশাল সমদল কৰি মনোনয়ন দাখিল কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ইয়াৰ লগতে আজি পশ্চিম লোকসভা পশ্চিম অরুণাচল লোকসভা সমষ্টিত মনোনয়ন দাখিল করলে অরুণাচল প্রদেশের সভাপতি নাবাম টিথিয়ে ইতিমধ্যে কিরেণ রিজিজুয়ে অসভা সাংসদ হিসাবে নির্বাচিত হয়েছে এইবার চতুর্থ লোকসভা নির্বাচন প্রতিদ্বন্দ্বিতা করব্রীয় মন্ত্রী সব মিলিনেশন করকে আয়াহে और वेस्ट सियांग और प्लस हमारा अरुणाचल वेस्ट के जितने भी पार्लियामेंट्री सीट्स में एरिया आते हैं सबके बिहाफ मैं आज नॉमिनेशन देने के साथ साथ अपील करना चाहता हूं कि हम लोगों का जो काम है हमारा प्रदेश के लिए देश के लिए फिर से रिन्यू करने के लिए एक लोकतंत्र का प्रक्रिया को पालन करना पड़ता है हर पाँच साल चुनाव लड़के लोगों के बीच में जाना पड़ता है तो उसी प्रक्रिया के तहत हम फिर से मैदान में आए हैं तो जनता का आशीर्वाद और जनता का समर्थन से काम करने का आगे हम मौका मिलेगा ऐसा उम्मीद रखता हूँ মই মুখ্যমন্ত্ৰীৰ কিনা ব্যস্ত সম্পত্তি নহয় কংগ্ৰেছৰ পৰা বিছ বছৰে প্ৰাৰ্থীত্ব নোপোৱাৰ পিছতো দল এৰি যোৱা নাছিলো বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে কিন্তু মুখ্যমন্ত্ৰী লালসাদ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰিছিল তীৱ কটাক্ষ কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে এই ধৰণে মই চাহ জনগোষ্ঠীৰ পৰা আহিব পাৰোঁ কিন্তু ক্ষমতাৰ বাবে ব্যক্তিত্ব বিক্ৰী কৰিব নোৱাৰো বুলি ক'লে প্ৰেমলাল গঞ্জুৱে শোণিতপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে আপোনাৰ মই কিনা বেচা আপোনাৰ সম্পত্তি নহয় মই আপুনি মোক কিনিব পাৰিব বেচিব পাৰিব সেই সেই ব্যৱস্থা মোক নকৰিব আপুনি সেই কথা মোক নক'ব আপুনি জানি চোৱা ভাল আমাৰ আগন্তুক চৌবিছ চনত আমাৰ চৰকাৰ হ'ব নৰেন্দ্ৰ মোদীবাৰে যাতে হাতিব সেই সময়ত আপোনাৰ কি অৱস্থা হ'ব আপুনি সিয়ে চিন্তা কৰি ল'ব তেওঁ এটা কথা জানি চোৱা ভাল ইয়াৰ এই মঞ্চৰ পৰা মই বিছ বছৰেই কংগ্ৰেছৰ পৰা টিকেট বিচাৰিছোঁ মই মই বিছ বছৰেই মই কৰিছে কিন্তু মই নাপালোঁ তথাপি মই কংগ্ৰেছৰ লগত মই আছিলোঁ গোৱালপাৰা ড্ৰাগছ বিৰোধী অভিযান অভিযানত জব্দ কৰা হৈছে প্ৰায় পাঁচ লাখ টকা মূল্যৰ হিৰইন পাঁচ লাখ টকাৰ হিৰইনৰ সৈতে আৰক্ষীয়ে জালত পেলাইছে হজৰত আলী নামৰ এটা সৰবৰাহকাৰীক এখন বাইকত হিৰইনখিনি আনি থকা অৱস্থাত আৰক্ষীয়ে আটক কৰিছে সৰবৰাহকাৰীটোক সামৰিক পোছাক পিন্ধি অহা এই সৰবৰাহকাৰীটোক খেদি খেদি কৰাত্ব কৰিলে মাটি আৰক্ষীয়ে ধৃত সৰবৰাহকাৰীটোক মাটি আৰক্ষীৰ জেৰা আছে অব্যাহত মৰাণ খেল মাটিৰ পৰা সন্ধানহীন হোৱা চাৰি কিশোৰীক মৰিয়নিত উদ্ধাৰ কৰা হৈছে মৰিয়নী খে তাত ৰেল আৰক্ষীৰ সহযোগত মৰাণ আৰক্ষীয়ে উদ্ধাৰ কৰিছে চাৰিগৰাকী কিশোৰীক ফাকুৱাৰ দিনটোত অতি ৰহস্যজনকভাৱে খেলি থকা অৱস্থাত সন্ধানহীন হৈ পৰিছিল খটখটি খেল মাটি গাঁওখনৰ এই চাৰি কিশোৰীক চাৰিগৰাকী কিশোৰীৰ লগতে এগৰাকী মহিলাকো আটক কৰিছে ইতিমধ্যে আৰক্ষীয়ে কিশোৰীকেইগৰাকীক মহিলাগৰাকীয়ে কেৰেলালৈ লৈ যোৱাৰ চেষ্টা কৰিছিল বুলি সন্দেহ কৰিছে আৰক্ষীয়ে ইফে হোলির দিন রঙিয়াত ঘটিল অঘটন আসামি কড়িয়া বাহন হল পতিত সৌভাগ্যক্রমে আরক্ষী তাত রক্ষা পরিছে আসামি সহ আরক্ষীর আৰক্ষীৰ বাহনখনৰ চালকে হুড়াপান করে দুর্ঘটনা সংঘটিত করার অভিযোগ উত্থাপন করেছে রাইজে নিয়ন্ত্রণ হেৰুৱাই আরক্ষীর বাহনে খুন্দা মারিছিল গে বৈদ্যুতিক বিদ্যুতিক বিদ্যুতের ফুটাত আৰু দুৰ্ঘটনাগ্ৰস্ত আৰক্ষী বাহনখনৰ নম্বৰ জিৰ' ওৱান ডি এ থ্ৰী ছিক্স এইট ছিক্স হৈছে এইখন বাহনত গুৰুতৰভাৱে হৈছে আৰক্ষীৰ বাহনখনৰ চালকক হাস্পতালত ভৰ্তি কৰোৱা হৈছে আৰক্ষীয়ে তাত আছামী কঢ়িয়াই নিছিলে হোলীৰ দিনটোতে ঘটিল ৰোঙিয়াতে অঘটন আছামী কঢ়িয়াই অনা আৰক্ষীৰ বাহনখন দুৰ্ঘটনাত পতিত হৈছে বাহনখনৰ হয়তো যথেষ্ট তীব্ৰ বেগ আছিলে আৰু বাহনখনে এটা বিদ্যুতৰ খুটাত খুন্দা মাৰে সৌভাগ্য ক্ৰমে তাত ৰক্ষা পৰিছে আছামীসহ আৰক্ষী জোৱান চালকজন আহত হৈছে হাস্পতালত লৈ যোৱা হৈছে আৰক্ষীৰ বাহনখনৰ চালকজনে কিন্তু সুৰাপান কৰি দুৰ্ঘটনা সংঘটিত কৰাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে নিৰ্যাতনৰ বিশেষ কাৰ্যসূচী চাইকেল মহাৰ টিলেঙা আৰু এই কাৰ্যসূচীলৈ মই বৰ্তমান উপস্থিত আছো ধুবুৰীৰ হাতীডোৰাত আৰু ধুবুৰী লোকসভা সমষ্টিৰ হাতীডোৰা অঞ্চলত যি স্থানীয় ৰাইজসকল আছে বা দোকানীসকল আছে সাধাৰণ ভোটাৰ ৰাইজ আছে এই সকলৰ লগত সন্মুখত যি লোকসভা নিৰ্বাচন নিৰ্বাচন আছে লোকসভা নিৰ্বাচনত এই সাধাৰণ ৰাইজে কি চিন্তা ভাৱনা কৰিছে কি বিচাৰিছে এইখিনি কথা কিন্তু আমি বিচাৰিম তাৰ আগত আমি এটা কথা আমি জনাবলৈ আমি বিচাৰিছো সেয়া হল যে হাতীডুৰা অঞ্চলখন কিন্তু পাঁচ নম্বৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ অন্তৰ্গত আছিলে কিন্তু এইবেলি গাঁও ধুবুৰী সমষ্টিত কৰা হৈছে আৰু যিহেতু ক'ব লাগিব এই ধুবুৰী লোকসভা সমষ্টিৰ নতুন ভোটাৰৰ লগত আমি মত বিনিময় কৰিব বিচাৰিম লোকসভা নিৰ্বাচনত সিহঁতৰ যি মতামত সেয়া গ্ৰহণ কৰিব বিচাৰিম দাদা কি ক'ব নমস্কাৰ মই প্ৰথমে অসমবাসীলৈ আমার रंजन মহাশয় শুভেচ্ছা জ্ঞাপন করিছি লগতে আজি যেটু প্রশ্ন সেই প্রশ্নৰ উত্তৰ দিবলৈ গৈ মই কৈছো এটোৱে কম যে আগন্তক কিটো নিৰ্বাচন আহি আছে এই নিৰ্বাচনত আমি বিৰোধী শক্তিশালী এটা বিৰোধী গঠন কৰিবৰ প্ৰয়োজন আছে বিৰোধী নহলে জনসাধাৰণৰনে পোৱা বস্তু একো নাপাব এটো মই অনুৰোধ কৰোঁ যে শক্তিশালী বিৰোধী যাতে এটা আমি গঠন কৰিব পাৰোঁ তাৰ বাবে আমি ভাবিছো যে কংগ্ৰেছ

ভাৰতবৰ্ষ শক্তিৰ গভমেণ্ট আজি যোৱা দহ বছৰৰ পৰা আমি দেখা পাইছো ত' এইবেলি আমি যিহেতু আমাৰ এই থাৰ্টি ফাইভ ভিলেজ বিচিত আগত আমাৰ কোকৰাঝাৰ লোকসভা সমষ্টিত অন্তৰ্ভুক্ত আছিল কিন্তু এইবেলি সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া হোৱাৰ পিছত আমি নতুনকৈ ধুবুৰীৰ ভোটাৰ এই থাৰ্টি ফাইভ ভিলেজৰ মানুহ আমি এইবুলি হৈছো